Welcome guys, আজিৰ ভিডিঅ'টোত মই most usable preposition যেটো হল in আৰু inটোৰ বিষয়ে আলোচনা কৰিবলৈ গৈ আছো আৰু ভিডিঅ'টো চাই পেলাই আপোনালোকৰ যিখিনি ডাউট আছে গোটেইখিনি ক্লিয়াৰ কৰি ল'ব তো মই ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত প্ৰথমত in আৰু inটোৰ যেটো জেনাৰেল ডেফিনিশ্যন সাধাৰণ নিয়ম সেইটো মই আপোনালোকক জনাব বিচাৰিছো যাতে আপোনালোকৰ পিছত এক্সাম্পল চাই পেলাই কোনো ধৰণৰ সমস্যা নহয় আৰু ইয়াৰ পিছত যিকেটা নিয়ম আছে মই এটাৰ পিছত এটা আপোনালোকক দি আছো তো গতিকে মই এটা ষ্টাৰ্ট কৰিছো প্ৰথমত ইনৰ বিষয়ে ক'বলৈ গৈছো ইন সাধাৰণতে ভিতৰত থকাৰ ক্ষেত্ৰতে ব্যৱহাৰ কৰা হয় কোনো বস্তু বা ব্যক্তি যেতিয়া আগৰে পৰা ভিতৰত থাকিব সেইটো স্থিৰ অৱস্থাত বা গতিশীল অৱস্থাত থাকিব পাৰে সেই ক্ষেত্ৰত আমি ইন ব্যৱহাৰ কৰিম আৰু যেতিয়া কোনোটা বস্তু বা ব্যক্তি বাহিৰৰ পৰা ভিতৰলৈ গতি কৰি অহা বুজাব সেই ক্ষেত্ৰত আমি ইনটো ব্যৱহাৰ কৰিম তো ডেফিনেশ্যনটো মই প্ৰথমৰ পৰা আকৌ এবাৰ কৈছো যেতিয়া বাহিৰৰ পৰা গতি কৰি ভিতৰলৈ অহা বুজাব তেতিয়া আমি ইনটো ব্যৱহাৰ কৰিম আৰু যেতিয়া আগৰে পৰা ভিতৰতে থকা বুজাব সেইটো স্থিৰ অৱস্থাত বা গতিশীল অৱস্থাত ভিতৰতে থকা বুজাব সেই ক্ষেত্ৰত আমি ইন ব্যৱহাৰ কৰিম এতিয়া মই এক্সাম্পল লৈ আগুৱাই গৈছো প্ৰথম এক্সাম্পলত লিখা আছে I am dash the room that means মই ৰুমৰ ভিতৰত আছো তেনে হলে ইয়াত ইন হ'ব ইয়াত কি হ'ব I am in the room next example I am running dash the room তো ইয়াত ৰুমৰ ভিতৰত ৰানিং that means মুভমেন্ট বুজাইছে কিন্তু মুভমেন্টটো ঘৰৰ ভিতৰতে হৈছে বাহিৰৰ পৰা ভিতৰলৈ হোৱা নাই তেনে হলে ইয়াত আকৌ ইন হ'ব তো কি হ'ব ইয়াত I am running in the room next example I am coming dash the room কিন্তু ইয়াত অহা বুজাইছে বাহিৰৰ পৰা ৰুমৰ ভিতৰলৈ অহা বুজাইছে গতি বুজাইছে কিন্তু বাহিৰৰ পৰা ভিতৰলৈ আৰু বাহিৰৰ পৰা ভিতৰলৈ গতি কৰা বুজালে সাধাৰণতে ইয়াত ইনটোৱে হ'ব তেনে কি হ'ব ইয়াত I am coming into the room next example I am dash the river তো ইয়াত মই ৰিভাৰৰ ভিতৰত আছো তেনে হলে কি হ'ব ইয়াত I am in the river next example দিয়া আছে I am swimming in the river মোৰ ৰিভাৰৰ ভিতৰত গতি কৰা বুজাইছে কিন্তু গতিটো ৰিভাৰৰ ভিতৰতে হৈ আছে বাহিৰৰ পৰা অহা নাই তেনে হলে ইয়াত কি হ'ব I am swimming in the river last example দিয়া আছে I am jumping dash the river তো ইয়াত জাম্পিং কৰা বুজাইছে that means বাহিৰৰ পৰা ৰিভাৰৰ ভিতৰলৈ গতি কৰা বুজাইছে তেনে হলে কি হ'ব ইয়াত I am jumping into the river আশা কৰিছো বুজিব পাৰিছে মই নেক্সট এক্সাম্পল লৈ আগুৱাই গৈছো ইয়াত লিখা আছে there are some tea dash the cup that means কাপৰ ভিতৰত আগৰে পৰা টি আছে বুলি কোৱা হৈছে আৰু আগৰে পৰা যদি থাকে তেনে হলে কি হ'ব there are some tea in the cup আৰু লাস্ট এক্সাম্পল দিয়া আছে I am pouring some tea dash the cup ইয়াত pouring শব্দ means ঢালি দিয়ে বুজাইছে তেনে হলে চাহখিনি কাপৰ ভিতৰত ঢালি দিয়ে বুজাইছে বাহিৰৰ পৰা ভিতৰলৈ সমোৱা বুজাইছে ইয়াত তেনেহলে কি হ'ব ইয়াত I am pouring some tea into the cup তো আশা কৰিছো এক্সাম্পল কেইটা দি আপোনালোকে ভালদৰে বুজিব পাৰিছে এতিয়া ইন আৰু ইনটোৰ বাকি যি কেইটা নিয়ম আছে মই আপোনালোকক কৈ আছো মনোযোগৰে শুনি ল'ব এতিয়া মই ইন আৰু ইনটোৰ বাকি যি কেইটা নিয়ম আছে এইটা মই গাই দি আছো আপোনালোকে ভালদৰে বুজি ল'ব তো প্ৰথমত মই ইনৰ নিয়ম কেইটা কৈ দি আছো তাৰ পিছত শেষত ইনটোৰ নিয়ম কেইটা মই বুজাই দি আছো তো ইন কেতিয়া ব্যৱহাৰ কৰা হ'ব ইন বিফৰ দি পাৰ্টস অফ দা ডে এণ্ড পিৰিয়ড অফ টাইম এই সময় আৰু দিনৰ সময়বোৰ আগত ইন ব্যৱহাৰ কৰা হয় যেনেকৈ এক্সাম্পলত দি আছে in the morning শব্দ থাকিলে আমি সদায় ইয়াত ইন ব্যৱহাৰ কৰিম in the morning next in the evening in the afternoon তো এইবোৰ আমি সকলোৱে জানোৱে তাৰ পিছত লিখা আছে in the night আৰু ব্ৰেকেটত লিখা আছে at night আমি সকলোৱে ভালদৰে জানো যে নাইটৰ আগত সদায় at হয় কিন্তু কেতিয়াবা নাইটৰ সন্মুখত ইন ব্যৱহাৰ কৰিব পাৰি কেতিয়া ব্যৱহাৰ কৰিব পাৰিম যেতিয়া কোনো বিশেষ ৰাতিৰ কথা কোৱা হ'ব যেনেকুৱা I met you in the night that means কোনো এটা পাৰ্টিকুলাৰ ৰাতিৰ কথা কোৱা হৈছে যেটো ৰাতিত মই তাক দেখিছিলো আৰু সাধাৰণতে যদি আমি ৰাতিৰ বিষয়ে কওঁ তেনে হলে এট ব্যৱহাৰ কৰোঁ যেনেকুৱা আমি ৰাতি টোপনি যাওঁ we sleep at night তো সাধাৰণভাৱে ৰাতিৰ কথা ক'লে at night হয় আৰু বিশেষ কোনো পাৰ্টিকুলাৰ ৰাতিৰ বিষয়ে যদি উল্লেখ কৰা হয় তেনে হলে তাৰ সন্মুখত in the night আমি লিখিম এতিয়া তাৰ পিছত এক্সাম্পল দি আছে in a day যেনেকুৱা ডেৰ সন্মুখত আমি কি লিখিম in a day in a week in a month etc নেক্সট এক্সাম্পল দি আছে সিজন যদি দিয়া থাকে সেই শব্দবোৰৰ সন্মুখত সদায় ইন ব্যৱহাৰ কৰা হয় যেনেকুৱা কি দি আছে উইন্টাৰ in winter
ইন সামাৰ ইন অটম এটসেট্ৰা তো এনেকুৱা যিবোৰ সিজন আছে সেইবোৰৰ সন্মুখত সদায় ইন ব্যৱহাৰ কৰা হয় এতিয়া ইয়াত দিয়া আছে ডাইৰেকশন দিশ দিশ বুজাবলৈ সদায় ইন ব্যৱহাৰ কৰা যেনেকুৱা ইন দি ইষ্ট ইন দি ওয়েস্ট ইন দি নর্থ ইন দি সাউথ এটসেট্ৰা তো এনেকুৱা ডাইৰেকশন বুজোৱাৰ ক্ষেত্ৰত আমি সদায় ইন ব্যৱহাৰ কৰিম তাৰ পিছত লিখা আছে বিগ প্লেছৰ ক্ষেত্ৰত আমি ইন ব্যৱহাৰ কৰোঁ যেনেকুৱা ইন মুম্বাই ইন ইণ্ডিয়া ইন আমেৰিকা ইন কেলকাতা এটসেট্ৰা তো আশা কৰিছোঁ ইনৰ নিয়মকেইটা আপোনালোকে বুজিব পাৰিছে এতিয়া মই ইনটোৰ যি বাকি নিয়ম আছে সেইটো মই আপোনালোকক বুজাই দি আছোঁ ইনটো চেঞ্জ ইন কন্ডিশন দ্যাট মিন্স অৱস্থাৰ পৰিৱৰ্তন যেতিয়া কোনো বস্তুৰ অৱস্থা পৰিৱৰ্তন কৰা হয় বা পৰিৱৰ্তন হয় তেতিয়া আমি ইনটো ব্যৱহাৰ কৰিম ফৰ এক্সাম্পল তলত এক্সাম্পল দি আছে দেখিলে আমি গম পাম ওয়াটাৰ টাৰ্নস ইনটু আইস দ্যাট মিন্স ওয়াটাৰ বৰফলৈ পৰিৱৰ্তন হয় তো ওয়াটাৰ অৱস্থাটো পৰিৱৰ্তন হৈ পেলাই বৰফলৈ চেঞ্জ হৈ গৈছে তে এইটোকে কোৱা হয় চেঞ্জ ইন কন্ডিশন দ্যাট মিন্স অৱস্থাৰ পৰিৱৰ্তন হলে আমি ইনটো ব্যৱহাৰ কৰিম নেক্সট এক্সাম্পল দিয়া আছে ট্ৰান্সলেট ইনটু ইংলিশ দ্যাট মিন্স এটা ভাষাৰ পৰা আন এটা ভাষালৈ পৰিৱৰ্তন কৰা বুজাইছে ইয়াত তো এনেকুৱা সালসলনি যদি কৰা বুজায় তেনেহলে আমি ইনটো ব্যৱহাৰ কৰিম ট্ৰান্সলেট ইনটু ইংলিশ ট্ৰান্সলেট ইন ইংলিশ নহব কাৰণ ট্ৰান্সলেট দ্যাট মিন্স অসমীয়া বা হিন্দী কিবা এটা ভাষাত আছে সেইটো ভাষা চেঞ্জ কৰি পেলাই আমি বেলেগ এটা অৱস্থালৈ পৰিৱৰ্তন কৰিম বেলেগ এটা ৰূপ দিম তেনেহলে এনেকুৱা ক্ষেত্ৰত ইনটো হ'ব ইন নহব সো ট্ৰান্সলেট ইনটু ইংলিশ ট্ৰান্সলেট ইনটু আৰবিক এটসেট্ৰা নেক্সট এক্সাম্পল মিল্ক টার্নস ইনটু কার্ড মিল্ক মিন্স গাখীৰ টার্নস মিন্স পৰিৱৰ্তন হয় ইনটু কার্ড মিন্স দৈ লৈ গাখীৰৰ অৱস্থা পৰিৱৰ্তন হৈ দৈ লৈ পৰিৱৰ্তন হয় দ্যাট মিন্স গাখীৰখিনি দৈত পৰিৱৰ্তন হোৱা বুজিছে তো এনেকুৱা পৰিৱৰ্তন হোৱা বুজালে আমি ইনটু ব্যৱহাৰ কৰিম সদায় কেতিয়াও ইন ব্যৱহাৰ নকৰিম তো মিল্ক টার্নস ইনটু কার্ড আশা কৰিছোঁ বুজিব পাৰিছে ইয়াত কেইটামান কনফিউজন লাইন আছে যিকেইটা মই ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ প্ৰথমত লিখা আছে ইন দি চেয়াৰ আৰু অৰ দি লিখা আছে অন দি চেয়াৰ মিন্স কেতিয়া ইন দি চেয়াৰ হ'ব কেতিয়া অন দি চেয়াৰ হ'ব তো যেতিয়া কোনো আৰ্ম চেয়াৰত বহি থকা বুজাব আৰ্ম চেয়াৰ মিন্স যিবোৰ চেয়াৰৰ হেণ্ডেল থাকে সেই চেয়াৰবোৰত যেতিয়া বহি থকা বুজাব তেতিয়া ইন দি চেয়াৰ হ'ব আৰু যেতিয়া এনে সিম্পল চেয়াৰত বহি থকা বুজাব কোনো আৰ্ম নাথাকিব হেণ্ডেল নাথাকিব তেতিয়া অন দি চেয়াৰ হ'ব নেক্সট দি আছে ইন দি বাছ and on the bus in the bus কেতি হ'ব যেতিয়া কোনো এখন গাড়ী থিয় হৈ থাকিব আৰু গাড়ীখনৰ ভিতৰত যেতিয়া মই থাকিম আৰু তেতিয়া মই in the bus কম আৰু যেতিয়া গাড়ীখন বা ট্ৰেইনখন চলি থাকিব আৰু চলি থকা অৱস্থাত আমি on the bus বা on the train কম তো আশা কৰিছোঁ বুজিব পাৰিছে নেক্সট দি আছে ইয়াত in the bed and on the bed in the bed কেতি হ'ব যেতিয়া আমি টোপনি যোৱাৰ অৰ্থে আমি বেডৰ কথাটো কম যেনেকুৱা আই এম গোইং টু স্লিপ ইন দি বেড অন দি বেড নহব আৰু অন দি বেড কেতি হ'ব যেতিয়া বিছনাৰ ওপৰত মই বহি ল্যাপটপ এটা চলাম বা কিতাপ পঢ়িম বা বেলেগ কিবা কাম কৰিম টোপনি যোৱাৰ অৰ্থত ব্যৱহাৰ কৰা নহব তেতিয়া অন দি বেড হ'ব আৰু যেতিয়া টোপনি যোৱাৰ অৰ্থত ব্যৱহাৰ কৰা হ'ব তেতিয়া ইন দি বেড কম যেনেকুৱা আই এম স্লিপিং ইন দি বেড এণ্ড আই এম ৱাৰ্কিং অন দি বেড তো এইখিনি আছিল ইন আৰু ইনটোৰ ব্যৱহাৰ তো আজিলৈকে এইখিনিয়ে ধন্যবাদ Have a good day. Thank you.